হেল্ল' বন্ধুসকল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰ্ণিক তিলক। বন্ধুসকল, আজি আমি অসমৰ বিভিন্ন ধৰণৰ চাকৰিৰ বাবে অতিকৈ প্ৰয়োজনীয় কেইটামান প্ৰশ্ন উত্তৰ ইয়াতে আলোচনা কৰিম। ঠিক আছে, আৰু কুৱেশ্যনসমূহ মই সংগ্ৰহ কৰিছোঁ অসম ইয়েৰ বুক 2022। কিতাপটো যদি আপোনালোকৰ ওচৰত আছে খুবেই ভালে কথা, আৰু যাৰ লগত নাই একচুৱেলি তেখেতসকলৰ কাৰণে ভিডিঅ'টো খুবেই ইম্পৰ্টেণ্ট হ'ব। আৰু অসমৰ বিভিন্ন ধৰণৰ এক্সামৰ বাবে এই কিতাপটো বহুতে হেল্পফুল। ঠিক আছে, শান্তনু কৌশিক বৰুৱাৰ কিতাপটো। তো কিতাপটো যথেষ্ট ডাঙৰ আৰু বহুতখিনি কুৱেশ্যন তাতে, কুৱেশ্যন নহয় একচুৱেলি চেপ্টাৰ ৱাইজ বহুতখিনি টপিক তাতে মেনশ্যন কৰা আছে। আৰু মই চেষ্টা কৰিম আজিৰে পৰা আপোনালোকক কমপ্লিট কিতাপৰ, ঠিক আছে, যিখিনি ইম্পৰ্টেণ্ট কুৱেশ্যন গোটেইখিনি আপোনালোকক শ্বৰ্ট নোট কৰি মই আপোনালোকৰ লগত গধূলি প্ৰত্যেক দিনা এটা এটাকৈ ভিডিঅ' কৰি লৈ আনিম। ঠিক আছে, তো আহক বন্ধুসকল, কোনো ধৰণৰ লেট নকৰাকৈ আজিৰ কুৱেশ্যনখিনি আমি চাই লওঁ। অ'কে, ইয়াতে চাওক কি দিছে। অসমৰ চাৰিসীমা, আমি প্ৰথমতে অসমৰ চাৰিসীমা জানিব লাগিব। ঠিক আছে, যি বিভিন্ন ধৰণৰ এক্সামত একচুৱেলি অসমৰ পূবে, পশ্চিমে, উত্তৰে, দক্ষিণে কি অৱস্থিত, কি নহয় বুলি এনেকুৱা অপশ্যনত আহে। ঠিক আছে, তাৰ বাবে আমি কমপ্লিটলি চাৰিসীমাটো জানি থোৱা ভাল। অ'কে, তো চাওকচোন, ইয়াতে অসমৰ পূবে অৰুণাচল প্ৰদেশ, নাগালেণ্ড, মণিপুৰ, এইটো দেখি পাই আছে আপোনালোকে, পশ্চিমে পশ্চিমবংগ, নহয় জানো আমি সকলোৱে জানো, উত্তৰে ভূটান আৰু চীন, আৰু দক্ষিণে বাংলাদেশ, ত্ৰিপুৰা, মিজোৰাম। ঠিক আছে, এইটো হৈছে আমাৰ অসমৰ বাউণ্ডেৰী অৰ্থাৎ চাৰিসীমা। ঠিক আছে, খুবেই ইম্পৰ্টেণ্ট, আপোনালোকে মনত থ'ব। ঠিক আছে, আৰু নেক্সট কুৱেশ্যন চাওক, ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ উপনৈ বুলি কৈছে। ঠিক আছে, ইয়াতে উপনৈৰ বিষয়ে আপোনালোকে সোধে, কোনটো উপনৈ ব্ৰহ্মৰ উত্তৰ পাৰৰ নহয় বা দক্ষিণ পাৰৰ হয়, এনেকুৱা ধৰণৰ কুৱেশ্যনখিনি প্ৰতিটো এক্সামতে আহে। ঠিক আছে, যিসকলে এক্সাম দিছে কুৱেশ্যনৰ লেভেল দেখি আৰু কুৱেশ্যনখিনি দেখি চিনিয়ে পাব। ঠিক আছে, তো ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ উপনৈ আপোনালোকে নোট কৰি ল'ব। বুঢ়ীহুতি দেখি পাই আছে ইয়াতে, চিচি নৈ, অ'কে, জীয়াঢল, সোৱণশিৰি, ৰঙানৈ, দিকৰং, ঠিক আছে, বুৰৈ, ঘিলাধাৰী, জীয়াভৰালী, ধনশিৰি, বৰনদী, চেচা, পুঠিমাৰী, বৰলীয়া, পাগলাদিয়া, মানা, চম্পাৱতী, এই কমপ্লিট কেইটা হৈছে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ উপনৈ। ঠিক আছে, তাৰপৰা নেক্সট কুৱেশ্যন আমি চাই লওঁ, দক্ষিণ পাৰৰ উপনৈ বুলি কৈছে, এইটো খুবেই ব্ৰহ্মপুত্ৰৰে হয়। ঠিক আছে, ইয়াতে ডিব্ৰু হ'ব এটা, বুঢ়ীদিহিং, দিচাং, দৰিকা, দিখৌ, নামদাং, ডিমৌ, জাজি, বলমা, ভোগদৈ, ধনিৰি, ডিফলু, কলং, কাপিলি, ডিগাৰু, ভৰলু, কৃষ্ণা আৰু দুধনৈ, এইকেইটা আপোনালোকে কাপিত নোট কৰি ল'ব। ঠিক আছে, এইকেইটা হৈছে ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰৰ উপনৈ। ঠিক আছে, নেক্সট কুৱেশ্যন চাওক, বৰাক নদীৰ উপনদী বুলি কৈছে, এইটো খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন, এনেকুৱা ধৰণৰ কুৱেশ্যন আহে একচুৱেলি, তলৰ কোনটো বৰাক নদীৰ উপনদী নহয় বা হয় বুলি এনেকুৱা অপশ্যনত বহুতকেইটা নদীৰ, চাৰিটা নদীৰ নাম আহিব। ঠিক আছে, তাৰ বাবে আমি যদি কমপ্লিটলি উপনদীখিনি চাই যাওঁ, ঠিক আছে, তো আমাৰ বাবে হেল্পফুল হ'ব, আমাৰ তাতে নাম্বাৰ কাট নহ'ব। অ'কে, তো বৰাক নদীৰ উপনদী কেইখন হৈছে, কাটাখাল, চিৰিনৈ, চিংলা, জাতিংগা, জিৰি, ধলেশ্বৰী, মধুৰা, লংগাই, সোণাই, কালাইন, ঘুমৰা আৰু হাৰাং। ঠিক আছে, আৰু তাৰ তলতে আমি উল্লেখ কৰিছোঁ অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ বিষয়ে বহুতখিনি কুৱেশ্যন একচুৱেলি আহে। ঠিক আছে, আৰু যিখিনি কুৱেশ্যন একচুৱেলি ৰিপিটেড বা যিখিনি অহা দেখা যায় সেইখিনি মই লৈ আনিছোঁ। ঠিক আছে, কাৰ্বি পুৰুষৰ সাজপাৰ, আমি কাৰ্বিসকলৰ বিষয়ে জানিব লাগিব। ঠিক আছে, কাৰ্বি পুৰুষৰ সাজপাৰটো হৈছে ৰিকং বা লেংটি। অ'কে, এইটো খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন। আৰু গাৰোসকলৰ প্ৰধান উৎসৱ, ঠিক আছে, ৱাংগালা, এনেকৈও আহিব পাৰে যে ৱাংগালা উৎসৱটো কোনে পালন কৰে বা অসমৰ কোনটো জনগোষ্ঠীয়ে পালন কৰে, দেন আনচাৰ হ'ব গাৰোসকলে। ঠিক আছে, তো নেক্সট কুৱেশ্যন আমি চাই লওঁ, তিৱাসকলৰ প্ৰধান উৎসৱ। ঠিক আছে, তলৰ কোনটো তিৱাসকলৰ উৎসৱ, এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ অপশ্যনত আহিব পাৰে বা আমি সেইটো কাৰণে গোটেইখিনি যদি মনত থৈ লওঁ, আমাৰ তাতে কোনো ধৰণৰ অকামিলা বা খেলিমেলি সৃষ্টি নহ'ব। ঠিক আছে, তো ছগ্ৰা উৎসৱ কোনে পালন কৰে, এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে। ঠিক আছে, অলৰেডি আহিছে, যিসকলে পুলিচ চুলিচে একদম দিছে গমেই পাইছে। অ'কে, তো তিৱাসকলৰ প্ৰধান উৎসৱ হৈছে ছগ্ৰা উৎসৱ, লাংখেন পূজা, জাংলি পূজা, বানচুৱা, জংখং পূজা। অ'কে, আৰু তিৱাসকলৰ বসন্তকালীন উৎসৱ হৈছে ছগ্ৰা। অ'কে, ছগ্ৰা, ঠিক আছে, মনত থ'ব। আৰু জোনবিল মেলা, যিটো আমি গমেই পাওঁ অসমৰ জনপ্ৰিয় এটা অনুষ্ঠান, জোনবিল মেলা মূলতঃ কাৰ হয়, তিৱাসকলৰ হয়। ঠিক আছে, আৰু দেউৰীসকলৰ ফৈদ কেইটা আৰু কি কি, দেউৰীসকলৰ ফৈদ আমি জানোৱেই অলৰেডি, চাৰিটা ফৈদ আছে, এইটো দিহিঙীয়া হৈ আছে, দিহিঙীয়া নহয় দিবঙীয়া হ'ব। ঠিক আছে, দিবঙীয়া, টেঙাপনীয়া, বৰগঙীয়া আৰু পাতৰগঙীয়া, এইকেইটা হৈছে দেউৰীসকলৰ চাৰিটা ফৈদ। অ'কে, আৰু নেক্সট কুৱেশ্যন চাওক, দেউৰী ভাষাক অসম চৰকাৰে স্বীকৃতি দিয়ে। ঠিক আছে, দেউৰী ভাষাক অসম চৰকাৰে কেতিয়া স্বীকৃতি দিছে, 28 জানুৱাৰী 2005 চন। অ'কে, এইটো আপোনালোকে মনত থ'ব। দেন নেক্সট কুৱেশ্যন, দেউৰীসকল কি ধৰ্মীয় লোক, দেউৰীসকল হৈছে শাক্ত ধৰ্মীয় লোক, ইয়াতে আপোনালোকে মনত থ'ব। দেন বড়োসকলে বৰঘৰ কোনদি কথা আছে, ঠিক আছে, এইটো বৰঘৰ বা নামঘৰৰ চুঘৰ কোনদি কথা আছে, বড়োসকলে বৰঘৰ কোনদি কথা আছে, এনেকুৱা ধৰণৰ কুৱেশ্যনো আহে, আমি লৈ আনিম। ঠিক আছে, তো ইয়াতে বড়োসকলৰ বৰঘৰ কোন দিশত আছে, উত্তৰ দিশত আছে। ঠিক আছে, বড়োসকলৰ নৃত্য বাগৰুম্বা, মাইগাঁও নয়, দেউধানি আদি। ঠিক আছে, বাগৰুম্বা কোনে পালন কৰে বা মাইগাঁও নয় কোনে পালন কৰে, এনেকুৱা ধৰণে আহিব পাৰে। আপোনালোকে যি ধৰণে নাহক কিয়, আপোনালোকে এইকেইটা পইণ্ট বা এইকেইটা আনচাৰকেইটা আপোনালোকে মনত থ'ব। ঠিক আছে, আৰু মিচিংসকলৰ শস্য বা কঠীয়া হৈছে আৰম্ভণি উৎসৱ হৈছে আলি আই লিগাং, এইটো আমি সকলোৱে জানো, নহয় জানো, আৰু আলি আই লিগাং কেতিয়া পালন কৰা হয় সেইটো আপোনালোকে মনত থ'ব। ঠিক আছে, নেক্সট, মিচিংসকলে আহিনমহীয়া আহুধান চপৰ পাছত পতা উৎসৱ হৈছে নৰাচিগা বিহু বা পৰাগ উৎসৱ। ঠিক আছে, এইটো খুবেই কমন কুৱেশ্যন, নৰাচিগা বিহু কোনে পালন কৰে, এনেকুৱা ধৰণে আহিব পাৰে মিচিংসকলে। ঠিক আছে, বা পৰাগ উৎসৱৰ আন এটা নাম কি, এনেকৈও আহিব পাৰে, নৰাচিগা বিহু। ঠিক আছে,
তো এই গোটেইখিনি আপোনালোকে মনতে থৈ দিব, ঠিক আছে? আৰু নেক্সট কুৱেশ্যন চাওক, বড়োসকলৰ জনপ্ৰিয় বস্ত্ৰ, ঠিক আছে, বখনা, চৰি দখনা আৰু আৰনাই, এইকেইটা হৈছে বড়োসকলৰ জনপ্ৰিয় বস্ত্ৰ। আৰু ইয়াতে এটা কথা জনাই থওঁ, যদিহে কোনোবা চেনেলটো প্ৰথমবাৰ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি এটা সৰুকৈ লাইক এটা দি দিব, যাতে আমি অকণমান তাৰ পৰা উৎসাহ পাওঁ, ঠিক আছে? আৰু আজিৰ পৰা আমি অসমৰ বিভিন্ন ধৰণৰ এক্সাম, DSS, DME, গ্ৰেড ফ'ৰ, গ্ৰেড থ্ৰী, বিভিন্ন ধৰণৰ এক্সাম আমাৰ হ'বলগীয়া হৈ আছে, ঠিক আছে, আহিবলগীয়া হৈ আছে, এডমিটসমূহ আহিও আমাৰ এক্সামসমূহ পষ্টপ'ন হৈ আছে, নহয় জানো? তো প্ৰতিটো এক্সামৰ বাবে সুবিধা হোৱা কেনেকুৱা ধৰণৰ ভিডিঅ'সমূহ আপোনালোকে গধূলি এটাকৈ পাই থাকিব, তাৰ বাবে আপোনালোকে ভিডিঅ'টো ৱেইট কৰিব, ঠিক আছে? আৰু খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন আমি লৈ আনিম, ঠিক আছে? যধে মধে আমি বিভিন্ন ধৰণৰ কুৱেশ্যন আমি নাচাওঁ, একচুৱেলি আমাৰ হাতত সময়ো কম, ঠিক আছে? তাৰ বাবে আমি খুবেই ছিলেক্টেড কুৱেশ্যন আমি লৈ আনিম, যাতে আমি বেষ্ট বেষ্ট বুক কালেকশ্যন কৰিছোঁ, ঠিক আছে? তাৰ পৰা খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যনখিনি মই লৈ আহিবলৈ চেষ্টা কৰিম, ঠিক আছে? তো ইয়াতে চাওক, 18 নম্বৰ কুৱেশ্যন, মিচিংসকলৰ সাজপাৰ, ঠিক আছে? মিচিংসকলৰ সাজপাৰ গানাৰুগন, মিবু গালুক, গাপে গাড়ে, ৰিংবি গাছেং, কাপিং আদি, ঠিক আছে? এইটো এই যোৱা এই লাষ্ট কেইদিনমান আগতে আমাৰ SI যিটো এক্সাম হৈছিলে তাতো আহিছিলে মিচিংসকলৰ সাজপাৰ, ঠিক আছে? তো এইখিনি কুৱেশ্যন একচুৱেলি ৰিপিটেড কুৱেশ্যন অসমৰ বিভিন্ন ধৰণৰ এক্সামত, ঠিক আছে? খুবেই মনত থ'ব আপোনালোকে। দেন অসমীয়া মহিলাই কাণত পিন্ধা অলংকাৰ, এইটোও আহিছে, ঠিক আছে? কেৰু, থুৰিয়া, জাংফাই, লুকাফাৰ, কাণফুল, কাৰ্ণাবালা, এইখিনি অলংকাৰখিনি হৈছে অসমীয়া মহিলাই কাণত পিন্ধা অলংকাৰ, ঠিক আছে? একচুৱেলি আমাৰ ইয়াত কি হয়, আমি অলংকাৰ পিন্ধো, খালি অলংকাৰ নাম নাজানো, নহয় জানো? একচুৱেলি খেলি মেলি হৈ যায়, কোনটো ডিঙিত পিন্ধা, কোনটো বাহুত পিন্ধা, কোনটো বাজুত পিন্ধা, ঠিক আছে? কোনটো কাণত পিন্ধা, কোনটো ক'ত পিন্ধা, অ'কে? তো সেইটো কাৰণে আমি পইণ্ট ৱাইজ গোটেইখিনি মই লৈ আনিম, আপোনালোকে মনত থৈ যাব, ঠিক আছে? যাতে খেলি মেলি নহয়। নেক্সট, আৰু আজিৰ শেষৰটো কুৱেশ্যন চাওক, অসমীয়া মহিলাই ডিঙিত পিন্ধা অলংকাৰ, ঠিক আছে? এইকেইটা অলংকাৰ হৈছে অসমীয়া মহিলাই ডিঙিত পিন্ধে, জোনবিৰি, গেজেৰা, বিৰি, বেনা, ডুগডুগি, গালপতা, মাদলি, হাতৰি, খোপামণি, চিপাত, চন্দ্ৰহাৰ আদি, ঠিক আছে? এইকেইটা একচুৱেলি অলংকাৰখিনি অসমীয়া মহিলাই, ঠিক আছে, ডিঙিত পিন্ধে, ঠিক আছে? তো আজি টোটেল আমি 20টা কুৱেশ্যন আলোচনা কৰিলোঁ, আৰু কাইলৈ আপোনালোকে এনেধৰণৰ খুবেই ইম্পৰ্টেণ্ট 20টা কুৱেশ্যন পাব, ঠিক আছে? কুৱেশ্যনসমূহ কেনেকুৱা পালে জনাব, অ'কে? আৰু ঠিক আছে দিয়ক, আপোনালোকে ভালদৰে প্ৰিপেৰেশ্যন কৰি থাকক, যাতে আপোনালোকে এইবাৰ অসম চৰকাৰৰ কিবা নহয় কিবা এটা চাকৰিত ছেলেক্টেড হয়, ঠিক আছে? ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ।